পশ্চিম কার্বি আংলঙৰ জেংখা তেলেহৰ খেলপথাৰত হাঁহ কুকুৰা পালন সম্পৰ্কীয় প্ৰশিক্ষণ আৰু সজাগতামূলক সভা সম্পন্ন। অসমৰ অন্যতম পাহাৰীয়া জিলা পশ্চিম কার্বি আংলঙৰ হামৰেণ সমষ্টিৰ অন্তৰ্গত জেংখা তেলেহৰ খেলপথাৰত বৃহস্পতিবাৰে মহিলা আত্মসহায়ক গোটৰ মাজত বিজ্ঞানসন্মতভাৱে হাঁহ কুকুৰা পালন সম্পৰ্কীয় প্ৰশিক্ষণ আৰু সজাগতামূলক সভা অনুষ্ঠিত হয়। উল্লেখযোগ্য যে জিলা পশুধন আৰু পশুপালন বিভাগৰ উদ্যোগত আয়োজিত প্ৰশিক্ষণ শিবিৰ আৰু সজাগতামূলক সভাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য মংগল সিং টিমুঙে মুখ্য অতিথি হিচাপে উপস্থিত থাকি প্ৰশিক্ষণত অংশগ্ৰহণ কৰা মহিলাসকলক বিজ্ঞানসন্মতভাৱে হাঁহ তথা কুকুৰা পালনেৰে স্বনিৰ্ভৰশীল হ'বলৈ আহ্বান জনায়। বিজ্ঞানসন্মতভাৱে হাঁহ কুকুৰা পালন সম্পৰ্কীয় প্ৰশিক্ষণ প্ৰদান কৰে ফুলনি হাঁহ প্ৰজনন পাম আৰু প্ৰদৰ্শন গোটৰ প্ৰবন্ধক ডাক্তৰ লনি দত্ত আৰু জিলাখনৰ আন এগৰাকী পশু চিকিৎসক ডাক্তৰ মৃগাংক বৰুৱাই। অন্যহাতে সজাগতামূলক সভাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য মংগল সিং টিমুং, ভি ডি চিৰ অধ্যক্ষ চাৰমেন ফাংচু, পশ্চিম কাৰ্বি আংলং জিলা পশুধন আৰু পশুপালন বোৰ্ডৰ অধ্যক্ষ দিতলাল হাঞ্চু আৰু ভালেমান গণ্য মান্য ব্যক্তি উপস্থিত থাকে। সভাৰ অন্তত ফুলনি হাঁহ প্ৰজনন পাম আৰু প্ৰদৰ্শন গোটৰ তৰফৰ পৰা প্ৰশিক্ষণত অংশগ্ৰহণ কৰা মহিলাসকলক 500টা উন্নত প্ৰজাতিৰ ইণ্ডিয়ান ৰাণাৰ হাঁহৰ পোৱালি আৰু 250টা উন্নত প্ৰজাতিৰ কুকুৰাৰ পোৱালি বিনামূলীয়াকৈ বিতৰণ কৰে। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে।